নমস্কার, মই ভাৰ্গৱ কলিতা। আজিৰ পৰা নিশা 7 বজাত সম্প্ৰচাৰিত হৈ থকা NK TV প্ৰযোজনা আৰু ৰুদ্ৰাসুৰ সহযোগত চিটিলাইটৰ শৃংখলা বাণী নামৰ খণ্ড ধাৰাবাহিকৰ টেলিকাষ্ট হৈ আছে। এইখন ধাৰাবাহিকত মই চানু কেৰেক্টাৰটো ৰূপায়ণ কৰিছোঁ আৰু ধাৰাবাহিকখন আমাৰ ডাইৰেকশ্যন কৰিছে ৰুদ্ৰাস দাদা। আপোনালোকে চাব ধাৰাবাহিকখন কেনেকুৱা হৈছে, আপোনালোকে ফিডবেকবিলাক জনাব, আমাৰ ভাল লাগিব। এটা কষ্টৰ কাম, কষ্ট প্ৰত্যেকটো কামতে কষ্ট জড়িত হৈ থাকে, ঠিক তেনেকৈ এইটোতো আমাৰ কষ্ট জড়িত হৈছে। যদি আপোনালোকে অকণমান সময় উলিয়াই যদি এইটো চায়, আমাৰ যদি ফিডবেকবিলাক জনায়, আমি নথৈ আনন্দিত হ'ম। নমস্কাৰ।